নালাগিলে ফার্মত কেতিয়াও ডেভেলপ কৰিব নোৱাৰে বুলি মই ধৈৰ্য লাগিব হয় কাৰণ একেদিনাই পয়সা হোৱা বস্তু নহয় নিয়া ডাঙৰ আৰু খুব মিঠা বেলি কৈছে নমস্কাৰ একদম গাবে আছেলে আজি 9 দিন মানৰ মই ভিডিও বনাবলৈ আহিছো আপোনালোকৰ আশীৰ্বাদত এতিয়া সুস্থ হৈছো ইয়া আছো শিবহাগৰ জিলাৰ নাজিৰাৰ সকিমুখ ফুলনি বৰি আৰু মই আজি আহিছো ইয়াছক প্ৰথম দেখাই লৈছে ইয়াছক হাৰি হাৰি চাৰিওফালে মাটি কঁঠালৰ খেতি কৰিছে যদি মই পাইনএপল বুলি কওঁ আনাৰস বুলি কওঁ এতিয়া ছিজন হৈ আছে মই আজি আহিছোঁ আৰু প্ৰথমে মই দাদাৰ লগত চিনাকি কৰাম নমস্কাৰ মোৰ নাম বীৰেণ শইকীয়া বীৰেণ শইকীয়া দায়ে মানে বিভিন্ন প্ৰজাতিক মানে বিভিন্ন খেতি কৰিছে ইয়াতে তেওঁ দেখিছে হাৰি সজিনা তেওঁ মাটি কঁঠাল কিমান বিঘা মাটি কঁঠাল আছে মাটি কঁঠাল 5 বিঘা আছে 5 বিঘা মাটি কঁঠাল আৰু মাটি কঁঠালৰ মাজে মাজে সজিনা খেতি খুব ধুনীয়া উদাহৰণ তাৰ লগতে ড্ৰেগন ফ্ৰুটৰ খেতি কৰিছে তেওঁ গাহৰি পালন কৰিছে হাঁহ কুকুৰা আৰু কুঁহিয়া লগতে নেমু বৰ ধুনীয়া এখন বাৰীত প্ৰস্তুত কৰি আমাক উদাহৰণ দেখাইছে মই আজি আহিছোঁ ভিডিঅ'টো বনাবলৈ আপোনালোকে চাব যিমান পাৰে শ্বেয়াৰ কৰিব আমাৰ অসমতো আমি কঁঠাল খেতি সজিনা খেতি ড্ৰেগন ফ্ৰুটৰ খেতি কৰি আমি দেখিছে ধুনীয়া ধুনীয়া পকিছে এয়া চাওক আৰু এইটো মই অকণমান দাদাৰ লগত প্ৰতি প্ৰথম মই অকণমান পৰিৱেশটো দেখাই দিছোঁ চাওক চাৰিওফালে হাৰি হাৰি মাটি কঁঠাল আছে এফালে সজিনা সজিনা এইবোৰ লাগিও আছে ধুনীয়াকে লাগিবলৈ কিমান দিন লাগে ইয়াৰ দুটা হেৰি আছে এটা হ'ল আমাৰ বহুতে মহাটো কৰি পিনি খেতি কৰে ন যিটো ক্ৰাউন বুলি কোৱা হয় সেইটো কৰিলে 22 মাহ লাগিব ৰোৱাৰ পৰা মানে ৰোপণ কৰাৰ পৰা 22 মাহ লাগিব কিন্তু যদি আমি ইয়াৰ চাকাটো কৰোঁ অৰ্থাৎ এই মানে পোখাটো কৰোঁ পোখাটো কৰিলে 18 মাহৰ ভিতৰত ইয়াৰ পোখাটো নুৰুৱে পোখাটো নুৰুৱে ন আমি এইটোৰ পৰাই আপুনি পোখাৰ পৰা ৰৈছে ন আৰু ইয়াৰ কাৰণে কিবা সাৰ চাৰ কিবা দিব লাগে নেকি বিশেষ একো প্ৰয়োজন নাই কিন্তু যদি মানে অৰ্গেনিক মানে গোবৰ চোবৰ দিব পৰা বৰ ভাল কথা ন আৰু জাবৰ জোথৰ যিখিনি আমি কাটি মেলি পাওঁ চাফ কৰি এইখিনি চব চপাই দিছোঁ আৰু চাওক আৰু তেওঁৰ মানে মাটি কঁঠালৰ মাজে মাজে এয়া সজিনাও ৰৈছে এইটো আপোনাৰ এইটো কিবা ধৰক কিবা আছে নেকি তেওঁলোকৰ ৰিলেশ্যন আছে নেকি ধৰক এইটো মাটি কঁঠালৰ খেতিৰ মাজত সজিনাৰ ভাল তেনেকুৱা কিবা মই নিজে প্ৰেক্টিকেলি এটা প্ৰমাণ লৈ আছে কাৰণ ইয়াত কি হৈছে মাটি কঁঠালটো অলপ চাহ পৰিছে চাহ পৰাৰ কাৰণে মাটি কঁঠালখিনি বাচি গৈছে মোৰ ৰ'দ পৰিছে ন হয় সেই চাইডটো অকণমান মাটি কঁঠাল বেয়া হৈ গৈছে ন এইটো হেড চাওক ৰ'দ পৰিলে মানে বেয়া হৈ যায় ন আৰু সেইকাৰণে মানে আপুনি গছ ৰুই দিছে এইটো চাহত মানে ভাল হৈ আছে এয়া সজিনা চাওক আৰু কিমান জোপা সজিনা আপোনাৰ সজিনা মই লগাইছিলোঁ 2300 হয় 2300 গতিকে এতিয়া বতাহত ভাগিলে আৰু মৰিলেও পুলি অলপ হয় হয় এতিয়া ছিজনটো কেতিয়াৰ পৰা কেতিয়ালৈ আৰম্ভ হয় মাটি কঁঠালৰ মাটি কঁঠাল মোৰ 12 মাহ লাগি থাকে 12 মাহ লাগি থাকে ন মই দেখিছো এইফালে পকিছে আৰু এইফালে চাওক এইবোৰ ফুলি আছে এইখিনি দেখাইছো এইবোৰ চাওক এই ফুলি আছে মানে 12 মাহে তেওঁ লাগিয়ে থাকে হয়নে সজিনাও 12 মাহ পাব হয় সজিনা এতিয়া আকৌ ক'ৰবাত ফুলিছে মই বিকি আছো এইবোৰ ফুলিছে এইবোৰ ফুলিছে মই দেখাইছো দুবাৰ কাটি গ'লো এতিয়া ফুলি আছে মই হয় 14000 এতিয়া মই মানে 50% বেছি আহিছে নহয় আপোনালোকে দেখাত 50% মানে 50% বেছি আহিছে মোৰ দেন মানে কি 70% আহিছে আৰু মানে আপুনি ভালেই হৈছে উপাৰ্জন অঁ ঠিক আছে আপুনি কি ক'ব পাৰে আমাৰ নিউ জেনেৰেশ্যনক ক'ব পাৰে নে এইটো খেতি কৰিব পাৰে বুলি মইতো অনুৰোধ কৰিব বিচাৰোঁ তেওঁলোকক হয় গতিকে ইয়াৰ পৰা এটা ভাল প্ৰফিট আছে এবিঘা মাটি যদি কৰে নিশ্চয় বছৰেকত তেওঁ কমেও মানে 1 লাখ টকা ইনকাম কৰিব পাৰে ইয়াৰ পৰা ভালদৰে যদি নিজে লাগি থাকে এজন মানে নিজে নিজে কৰিব লাগিব কিন্তু ফাৰ্মত এটা সদায় কথা মনত ৰাখিব লাগিব কি নিজে নিজে মানে নিজে নালাগিলে ফাৰ্মত কেতিয়াও ডেভেলপ কৰিব নোৱাৰে বুলি মই ভাবোঁ লাগিব কাৰণ একেদিনাই পইচা অহা বস্তু নহয় এইটো মাটি কঁঠাল দে এতিয়া মোক কৈছে এটা 18 মাহ লাগিব এটা 22 মাহ লাগিব গতিকে 22 মাহ 18 মাহ ধৈৰ্য ধৰিব লাগিব মাটি কঁঠাল খেতি কৰিবলৈ হ'লে সজিনা 6 মাহত আহে এইটো ছমাহত আহিলেও কিন্তু তেনেকুৱা প্ৰডাকশ্যন নহয় খুব বেছি অলপ অলপ লাগে আৰু এতিয়া মোৰ প্ৰতিজোপা গছত ধৰি লওক 5 কেজি 6 কেজি তেনেকৈ আহিছে সজিনা আহি আছে ন মই আমাৰ প্ৰচিডিউ দেখাই লাইন লাইন ধুনীয়াকৈ ৰুব লাগে ধুনীয়াকৈ আৰু লাইনৰ মাজে মাজে তেওঁ ৰুইছে এয়া মানে সজিনা মাজে মাজে মই 3 ফুটৰ আঁতৰত দিছোঁ 3 ফুটৰ আঁতৰত আৰু এইটো যিটো আছে ন এইটো 1 ফুট আঁতৰত আছে অঁ এইফালে মানে 3 ফুট হ'ব লাগে আৰু গছ দুজোপাৰ মাজত মানে 1 ফুট হ'ব এইটো 1 ফুট আছে আপুনি চাওক 1 ফুটত আছে কিন্তু 1 ফুটত দিলেও মোৰ এটা ধাৰণা হৈছে কি মোৰ এতিয়া এইবিলাক পোখা আহিছে ন খুব পোখা আহিছে ন অকণমান মানে হেৰি হ'বগৈ নেকি ঘন হ'বগৈ যেন লাগিছে তাৰমানে খুব বেছি এটা অকণমান দূৰে দূৰে বেছি ভাল হ'ব প্ৰডাকশ্যনটো মই এতিয়াই বেছি আহিব ন এইবিলাক পোখা আহিছে ন খুব পোখাবিলাকত মানে 2-3টাকৈ আহিব প্ৰতিজোপা গছত আৰু এজোপা গছ ধৰক গুটি দি কিমান দিন জীয়াই থাকে ধৰক গুটি দিবলৈ কিমান দিন থাকে এনেইটো এগ্ৰিকালচাৰ হিচাপত 12 বছৰ হয়
বা যিবিলাক হেৰি হয় কিন্তু মই বাৰ বছৰ থাকিব বুলি নাভাবোঁ খুব বেছি পাঁচ ছয় বছৰ উঠাই দিয়াটো ভাল হ'ব কাৰণ এতিয়া ডাঙৰে পৰাব কাৰণ ফলবিলাক পাছলৈ সৰু হ'বগৈ অলপ আৰু আপুনি পুলিবোৰ ক'ৰ পৰা আনে ধৰক কাৰ্বিলঙৰ আনিছিলে একেলগে যদি কোনোবাই আপোনাৰ বিচাৰিছে আপোনাক শিকিব বিচাৰিছে আপুনি ক'বনে তেনেকৈ ধৰক কৰিব লাগে কি আপুনি অঁ কৰিব লগা তো মই কোন নম্বৰটো পৰা কৈ দিয়কচোন ধুনীয়াকৈ 94357 হয় 15863 দাদাৰ লগত যোগাযোগ কৰিবলৈ যদি কোনোবাই আমাৰ মাটি কঁঠালৰ খেতি কৰিম বুলি ভাবিছে সজিনা খেতি কৰিম বুলি ভাবিছে আৰু তাৰ লগতে আৰু দাদা কি কি কৰিছে আপুনি খেতি চক মোৰ গোটেই চাৰি ৰাউণ্ড টুৱেভ বিছ বিঘা মাটি আছে বিছ বিঘা মাটি গোটেই বাউণ্ডেৰীটোত আছে কি কাজিনেমু কাজিনেমু গোটেই চাৰিওফালে কাজিনেমু কৰিছে দেখিছে কেচেৰু গছ আছে চক কেচেৰু ন এৰি মুগা পোহা কেচেৰু তাৰপিছত সিফালটো ড্ৰেগন আছে ড্ৰেগন আছে আৰু এইফালে কুঁহিয়া আছে কুঁহিয়া আছে কুঁহিয়া খেতিটো বহুত লাভজনক খেতি হয় এতিয়া আটাইতকৈ লাভজনক খেতি আছে যদি কুঁহিয়া কুঁহিয়া খেতি কৰিব কুঁহিয়া কিবা ভাল প্ৰজাতি কিবা ল'ব পাৰে নেকি আটাইতকৈ ভাল প্ৰজাতি এইটোৱে বেছি মানুহে বিচাৰে এইটো আকৰ্ষিত খুব মানে এইটো মানে আমি আঁকি কুঁহিয়া বুলি কওঁ আঁকি কুঁহিয়া দেখাম গৰু বাহক কথা চিঙি আছে মোৰো মন আছে মানে ইমান হাৰি হাৰি ধুনীয়াকৈ পকি আছে তাৰ পৰা দুটামান মাটি কঁঠাল চিঙিম মানে এতিয়া দাদা ওচৰত ধুনীয়াকৈ চিঙিব পাৰিনে অঁ নিশ্চয় নিশ্চয় মানে লোকৰ বস্তু চিঙিব নালাগে বুলি মোৰ বাৰীত মই মানে চিঙি নিবলৈ কওঁ আমাৰ বেপাৰীকো আপোনালোকে আহিবলৈ একদম সহজ নবোদয় আপোনাৰ যিখন নাজিৰা নবোদয় আছে নবোদয়ৰ পৰা অলপ আগলৈ আহিয়ে তেওঁ ফুলনি বাঢ়ি পাব আৰু সদায় চিঙিবলৈ এটা প্ৰচিডিউৰ মানে এইডোখৰত মাৰিব নালাগে হয়নে এটা প্ৰচিডিউৰ এই তলৰ ইমান ডোখৰত মানে কাটিব লাগে চিঙো বুলি ক'লে মই এনে দেখাই দিছোঁ এইটো মোটোকাই দিলে ফটকে হৈ গ'ল এইটো কিন্তু বেয়া লাগে আৰু এই ঠাইটো থাকি আহিলে পোখা নিদিয়ে এইটো যদি থাকি মানে কাটি দিওঁ ন তেতিয়াহ'লে ইয়াৰ পৰা পোখা দিয়ে ন এইটো এটা আপোনালোকে শিকি ল'ব চাগে এনেকৈ পৰাপক্ষত ঘৰত নিচিঙিব এনেকৈ কাটিব এতিয়া পোখা ওলাইছে ন এইবোৰ চাকাৰবিলাক আহিছে ন এজোপা গছৰ পৰা পোখা ওলাই ল'লে বহুত ভাল আৰু চাইজটো বহুত ডাঙৰ চাওক বহুত ধুনীয়া ডাঙৰ আৰু খুব মিঠা বুলি কৈছে এটা খাই চাম আপোনালোকক ক'ম আপোনালোকে ল'ব পাৰিব আৰু এতিয়া মাটি কঁঠালৰ ছিজনো হৈ আছে আৰু এইটো স্বাস্থ্যৰ কাৰণেও ভাল বহুত সেয়া চাওক কি কুঁহিয়া বুলি কয় আঁকি কুঁহিয়া আঁকি কুঁহিয়া আঁকি কুঁহিয়া আপোনালোকৰ পৰা তেওঁলোকে ইতিমধ্যে মানে শেষ হৈছে এতিয়া সৰু সৰু গছবোৰ আছে মানে ফিচাৰী চাওক মাছো পুহিছে ধুনীয়াকৈ হাঁহ পুহিছে ধুনীয়াকৈ আৰু ফিচাৰী পাৰত তেওঁ সেইফালে গাহৰি গাহৰিটো অকণমান ফুৰি দিওঁ বুলিয়ে কৈছোঁ আৰু এইফালে তেওঁ ধুনীয়াকৈ আছে আৰু এইফালে মই দেখাই দিছোঁ মানে এইফালে এতিয়া ফিচাৰী এইফালে ফিচাৰী পাৰত ধুনীয়াকৈ তেওঁ এইফালে ছাগলীও পুহিছে ন ছাগলীৰ কাৰণে ছাগলী কেঁচেৰু গছ তেওঁ ৰুইছে চাৰিওফালে গোটেই চাৰিওফালে আৰু লগতে নেমু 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 আছে চাৰিওফালে নেমু লাগি আছে লগতে আৰু এইফালে গাহৰি চাব গাহৰি পুহি আছে পোৱালি বিক্ৰী কৰে ন যদি গাহৰি পোৱালি লাগে উন্নত প্ৰজাতি কিমান আছে গাহৰি আপোনাৰ তাৰ পৰা ল'ব পাৰে দেই ধুনীয়াকৈ যদি গাহৰি বিষয়ে কিবা জ্ঞান লাগে গাহৰি ফাৰ্মিং কৰিব বিচাৰিছে ইয়াৰ পৰা সুধিব পাৰে মাছৰ মাছ কেনেকৈ পোহে ফিচাৰী কেনেকৈ কৰে গাহৰি চাহৰি গোটেই দাদাৰ মানে ভাইটি এয়া ভাইটিয়ে লাগি আছে ভাল আপোনাৰ চাই যাব নাজিৰা শিৱসাগৰ এৰিয়া লৈ যাব একদম দলং ধুনীয়াকৈ বনাই লৈছে চাৰিওফালে খুব ধুনীয়া মই এতিয়া আহিছোঁ খুব ভাল লাগিছে আমাৰ অসমীয়া মানুহে এনেকুৱা কাম কৰিলে এনেকুৱা ভিডিঅ' বনাবলৈ পালে খুবেই ভাল লাগে আমাৰ আগতে লাগিছে ড্ৰেগন ফ্ৰুটে শাৰী শাৰী ড্ৰেগন ফ্ৰুট খেতি কৰিছে পকিব এতিয়া পকিলে খাবলৈ আহিম চাওক দুই এটা পকিছিলে তেওঁ ছিঙিলে ধুনীয়াকৈ লাগিছে আমাৰ মানে অসমতো ড্ৰেগন ফ্ৰুট হয় নতুনকৈ কৰিছে এইখিনি এইখিনি এফালে ডাঙৰ পুৰণাখিনি লাগি আছে এইখিনি নতুন মাৰ্চত লগাইছে ন আৰু এইটো কেনেকুৱা আপুনি কৰিব পাৰেনে আমাৰ অসমত ধুনীয়া ফল পাইছোঁ মই কিমান লাগিছে তুমি দেখিছা কাৰণ দুবছৰ হৈছে একেজোপা হয় আৰু এইটো প্ৰজাতিটো কি কিবা পুলি এইটো কিবা বহুত আছে কিন্তু মই এইটো পিংটো অঁ কিবা স্পেচিয়েল কিবা সাৰ চাৰ দিব লাগে ড্ৰেগন ফ্ৰুট ড্ৰেগনত কিন্তু সাৰ দিব লাগিব অৰ্গেনিক দিয়াৰ উপৰিও গোবৰ জাবৰ দিয়াৰ উপৰিও মানে পটাচৰ প্ৰয়োজনটো আছে বহুত বেছি পটাচ দিব লাগিব ন এয়া চাওক আপোনালোকে দাদাৰ পৰা ড্ৰেগন ফ্ৰুট কেনেকৈ কৰিব লাগে কি জানি ল'ব কৰিছে ড্ৰেগন ফ্ৰুট চাওক আৰু এইফালে কুঁহিয়াৰ মাটি কঁঠালৰ মাজে মাজে এইজোপা তামোলৰ খেতি কৰিছে কি তামোল বুলি কৈছো সুমংগল সুমংগল খুব ভাল নি প্ৰজাতিটো ভাল প্ৰজাতি এতিয়া বৰ্তমান লৈছে আৰু হয় ভাল বুলি কয় সুমংগল সুমংগল কিমান কৰিছে আপুনি ছশ আছে ছশ সুমংগল খেতি কৰিছে মাটি কঁঠালটো প্ৰথম খাই লৈছো দেই খুব ৰসাল আপিলে ধুনীয়াকৈ এনেকুৱা মাটি কঁঠাল খালো খুব ধুনীয়া খুব ভাল লাগিলে দাদাই খুব ধুনীয়া উদাহৰণ দেখাইছে কম মাটিত কেনেদৰে আমি অধিক শস্য উৎপাদন কৰি আমি জীৱিকা এটা খুব ধুনীয়াকৈ মানে বাছত নহয় আমি খেতি কৰিও ধুনীয়াকৈ আমি
বিদায় লৈছো আপোনাক সুস্থ থাকিব হাঁহি থাকিব বাই বাই দি দিয়ক।